হে গাইজ, যদিহে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে, প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। লগতে এটা কথা কওঁ যে মোৰ আৰু এটা ইউটিউব চেনেল আছে, নামটো হৈছে দেৱাশীষ ব্লগ 20K। আপোনালোকে যদি চাব বিচাৰে ডেস্ক্ৰিপশ্যনত লিংক দিয়া আছে, এবাৰ গৈ চাই ল'ব। বৰ্তমান ৰেঙনি টিভিত সম্প্ৰচাৰিত হৈ থকা বেহাৰবাৰী আউটপোষ্ট চিৰিয়েলখনত অভিনয় কৰা সত্যবান আচলতে হয় কোন, ঘৰ ক'ত, কাৰ সৈতে বিবাহপাশত আবদ্ধ হৈছে সবিশেষ জানিব পাৰিব আজি এই ভিডিঅ'টো মাধ্যমেৰে। গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব বুলি আশা কৰিলোঁ। ৰেঙনি টিভিত সম্প্ৰচাৰিত হৈ থকা বেহাৰবাৰী আউটপোষ্ট চিৰিয়েলখনত অভিনয় কৰা সত্যবান আচল নাম হ'ল এসময়ৰ জনপ্ৰিয় অভিনেতা মৃদুল ভূঞা। মৃদুল ভূঞা জন্ম হৈছিল 15 মাৰ্চ 2015 আৰু তেওঁৰ ঘৰ হৈছে উত্তৰ লখিমপুৰত। জনপ্ৰিয় অভিনেতা মৃদুল ভূঞা পৰিয়ালত মাক দেউতাক, ভায়েক, ভনীয়েক আছে। তেওঁৰ দেউতাকৰ নাম হ'ল প্ৰফুল্ল ভূঞা আৰু মাকৰ নাম হ'ল কুঞ্জলতা ভূঞা। মৃদুল ভূঞাই কলেজ পঢ়িছিল মাধৱদেৱ মহাবিদ্যালয় আৰু বিহপুৰীয়া মহাবিদ্যালয়ত। মৃদুল ভূঞা বহুদিন সংযুক্ত মুক্তি বাহিনী অসমত আছিল। তেওঁ 1993 চনত সেই বাহিনীৰ পৰা অব্যাহতি লয়। আপোনালোকে বাৰু বেহাৰবাৰী আউটপোষ্ট ধাৰাবাহিকখনত মৃদুল ভূঞা অভিনয় চাই কেনেকুৱা পাইছে মোক এটা কমেণ্ট কৰি জনাবচোন। আমাৰ আজি ভিডিঅ'টো আছিল ইমানেই। আজিলৈ বাই বাই।